অসমবাসীৰ স্বাভিমান আৰু মৰ্যাদা ৰক্ষাই আমাৰ দায়িত্ব। সন্ত্ৰাসবাদ মুক্ত, বিদেশী মুক্ত আৰু প্ৰদূষণ মুক্ত অসমেই আমাৰ লক্ষ্য। এয়া মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। এই পবিত্ৰ মুহূৰ্তত মই ৰাজ্যখনৰ জনসাধাৰণলৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো। দেশৰ 72 সংখ্যক স্বাধীনতা দিৱসৰ কেন্দ্ৰীয় কাৰ্যসূচীত অসমৰ জনগণক উদ্দেশ্যি নিজৰ দায়িত্ব আৰু কৰ্তব্যবোধৰ কথা এনেদৰেই সোঁৱৰিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। আমাৰ চৰকাৰৰ অন্যতম লক্ষ্য হৈছে অসমবাসীৰ স্বাভিমান আৰু মৰ্যাদা সদা অক্ষুণ্ণ ৰখা। অসমক এখন দুৰ্নীতিমুক্ত, বিদেশী মুক্ত, সন্ত্ৰাসবাদ মুক্ত আৰু প্ৰদূষণ মুক্ত ৰাজ্য হিচাপে গঢ়ি তোলাৰ বাবে আমাৰ চৰকাৰে আৰম্ভণিৰ পৰা পদক্ষেপ গ্ৰহণ কৰিছে। দুৰ্নীতিৰ বিৰুদ্ধে আৰম্ভণিৰে পৰা কঠোৰ স্থিতি সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন বিজেপি চৰকাৰখনৰ, বিশেষকৈ অসম লোকসেৱা আয়োগত সংঘটিত কেশ ফৰ জব দুৰ্নীতিৰ বিৰুদ্ধে নিজ দলৰ সাংসদ কন্যাকো ৰেহাই দিয়া নাই মুখ্যমন্ত্ৰী সোণোৱালে। স্বাধীনতা দিৱসৰ কাৰ্যসূচীত ভাগ লৈ মুখ্যমন্ত্ৰী সোণোৱালে ক'লে এ পি এছ চিৰ কেলেংকাৰীৰ বিৰুদ্ধে তেওঁৰ চৰকাৰে হাতত লোৱা পদক্ষেপৰ কথা। অসম লোকসভা আয়োগত সংঘটিত দুৰ্নীতিৰ অভিযোগত অপহৃত অধ্যক্ষ আৰু সদস্যকে ধৰি 52 বিষয়াক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। ৰাজ্যখনত বিগত দুবছৰে দুৰ্নীতি বহুলাংশে হ্ৰাস পোৱাৰ লগতে প্ৰশাসন ব্যৱস্থাটোৰ প্ৰতি ৰাইজৰ আস্থা ঘূৰি আহিবলৈ ধৰাটো পৰিলক্ষিত হৈছে। সমাজৰ প্ৰতিটো স্তৰৰ লোকৰে উন্নয়নৰ হকে আঁচনি লৈছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। কি কৰিছে সোণোৱাল নেতৃত্বাধীন বিজেপি চৰকাৰে ৰাইজক উদ্দেশ্যি নিজে ক'লে মুখ্যমন্ত্ৰীগৰাকীয়ে। ভাৰত বাংলাদেশ সীমান্ত সম্পূৰ্ণৰূপে সীল কৰাৰ ওপৰতো গুৰুত্ব আৰোপ কৰিছে। ৰাজ্যখনৰ খিলঞ্জীয়া প্ৰতিটো জাতি জনগোষ্ঠীৰ সম্প্ৰদায়ৰ স্বাৰ্থ সুৰক্ষিতকৰণৰ দিশত বৰ্তমানৰ ৰাজ্য চৰকাৰে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰিছে। সন্ত্ৰাসবাদৰ বিৰুদ্ধে শূন্য সহনশীল নীতি গ্ৰহণ কৰাৰ পৰিপ্ৰেক্ষিতত ৰাজ্যখনৰ আইন শৃংখলা পৰিস্থিতি উল্লেখনীয়ভাৱে উন্নত হৈছে। অসমখন প্ৰদূষণমুক্ত ৰাজ্য হিচাপে গঢ়ি তুলিবৰ বাবে আমাৰ চৰকাৰে 10 কোটি গছপুলি ৰোপণৰ লক্ষ্য নিৰ্ধাৰণ কৰি 4,50,00,000 গছপুলি ইতিমধ্যে ৰোপণ কৰিছে। আগৰ পৰিৱেশ নাই স্বাধীনতা দিৱসত। ভয় শংকা পাহৰি স্বতঃস্ফূৰ্তভাৱে স্বাধীনতা দিৱসৰ কাৰ্যসূচীত যোগ দিছে সকলোৱে। মুখ্যমন্ত্ৰীৰ দাবী এয়াও এক ভাল লক্ষণ। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।